হয়, উৎকট গরমে দহিছে সকলোকে। আৰু আজিৰ দিনটোত তেজপুৰ চহৰত সর্বোচ্চ তাপমাত্রা হৈছে 37 ডিগ্রি সেলসিয়াস। আৰু সকলোৱে উৎকট গরমৰ পৰা পৰিত্ৰাণ পাবলৈ এতিয়া এইসমূহ ফল মূলৰ যি বিপণি তাত আহি ভিৰ কৰিছে, আৰু প্ৰত্যেকজন ব্যক্তিৰ হাতত এতিয়া দেখা পোৱা গৈছে ফল মূলৰ ৰস, কিয়নো দেহা শীতল পেলাবলৈকে এতিয়া সকলো আহিছে। আৰু দেখা পোৱা গৈছে বজাৰ যিহেতু পৰিৱেশ গৰম, গতিকে এতিয়া ফল মূলৰ যিসমূহ এই বিক্ৰেতা ৰসৰ তেওঁলোকৰ তাতো এতিয়া ভিৰ বাঢ়িছে। মই দাদা আপোনাৰ ওচৰলৈ আহিলোঁ কি ফলৰ ৰস খাইছিলোঁ। হয়, বহুত গৰম পৰিছে, ডিহাইড্ৰেশ্যনৰ পৰা ৰক্ষা পাবলৈ মানে নেমুৰ ৰসেই খোৱা হৈছে। আৰু দেখা পোৱা গৈছে বৰষুণ নাইকিয়া হৈছে, যাৰ ফলত অতিমাত্ৰা গৰম। হয়, যোৱাকালিতো 38 ডিগ্ৰী হৈছিলে, আজি কিমান হৈছে মই গম পোৱা নাই, এই মুহূৰ্তলৈকে 37 ডিগ্ৰী হৈছে। যোৱাকালি 38লৈকে গৈছে, ইমান গৰম পাইছোঁ মই মানে অসমতহে ইমান গৰম পৰিছে নেকি। আমাৰ আচলতে গছ গছনিবোৰ জংঘলবোৰ কটা হৈছে, গোটেই ফৰেষ্ট নাইকিয়া হৈছে, সেইকাৰণে এনেকুৱা পলিউশ্যনৰ সৃষ্টি হৈছে যেন গম পাইছোঁ। হয়, নিশ্চিতভাৱে আমি দেখুৱাইছোঁ পৰিৱেশটো, আৰু এই মুহূৰ্তত যিহেতু পথচাৰী আমি দেখা পাইছোঁ আৰু বিভিন্ন লোক যিহেতু এই মুহূৰ্তত কিছু সংখ্যকে ছাতি লৈ ঘূৰিছে বা অন্যান্য যিসকল লোক গছৰ তলত তেওঁলোকে ছাঁ বিচাৰি আহিছে। আৰু ফল মূলৰ দোকানত আমি উল্লেখ কৰিছোঁ ভিৰ হৈছে। দাদা কি ক'ব, যথেষ্ট গৰম, এই ইমান বছৰ তেনেকৈ গৰম পোৱাই নাই, এই যোৱা 3-4 দিন হ'ল এনেকৈ গৰম বা আমি লাইফত কেতিয়াও পোৱাই নাই। এতিয়া কি কৰোঁ, টেষ্টো একো নালাগে, এতিয়া কুঁহিয়াৰ ৰস খাই যদি ভৰিটো ঠাণ্ডা কৰিব পাৰোঁ আৰু তেনেকৈ। এটা কি ক'ব, গৰম কেনেকুৱা, আজি গৰম বহুত বেছি, সেইকাৰণে অলপ কুঁহিয়াৰ ৰস খাবলৈ আহিছোঁ। হয়, নিশ্চিতভাৱে যিহেতু দেখা পোৱা গৈছে এতিয়া ফল মূলৰ ৰসৰ দোকানত ভিৰ বাঢ়িছে, আৰু কি ক'ব, যিহেতু বতৰ গৰম, বজাৰ গৰম যেন পাইছোঁ। গৰমটো আছে দাদা, গৰম কাৰণে মানুহ ৰস খাবলৈ বিচাৰিছে, মোক দিয়ক এটা গিলাচ, মোক দিয়ক এক গিলাচ, এইটো কথাটো কৈ থাকে মানুহ, গৰম পৰিছে মোক আগতে দি আছোঁ ভালকৈ। তাৰমানে বজাৰ বতৰ গৰম হ'লে বজাৰ গৰম, বতৰ গৰম হ'লে মানুহটো ৰস খাবলৈ বিচাৰি থাকে, খাবলৈ মন যায়, মোক দিয়া চোন মোক দিয়া। নিশ্চিতভাৱে নিশ্চিতভাৱে কি ক'ব, গৰম কেনেকুৱা, কি গৰম, কুঁহিয়াৰ ৰস খাবলগীয়া হৈছে বুজিছেন নাই, গৰমত থাকিব নোৱাৰি না, আৰু লাইনৰ লোকা ভাকুটো আছেই আমাৰ ইয়াতে, আৰু তাৰ উপৰি কি গৰম, মানে কুঁহিয়াৰ নাখাই উপায় নাই আৰু, না ভিতৰত থাকিব পাৰিব না বাহিৰত থাকিব পাৰিব। হয়, নিশ্চিতভাৱে দেখা পোৱা গৈছে আজিৰ দিনটোত যিহেতু সৰ্বোচ্চ 37 ডিগ্ৰী তাপমাত্ৰা, আৰু উল্লেখ কৰিছে একাংশই যে বিদ্যুতৰ লুকা ভাকুও আছে, তাৰ ফলতে এতিয়া জুৰুলা হৈ পৰিছে সৰ্বসাধাৰণ, আৰু এনেদৰে এতিয়া দেখা পোৱা গৈছে এই গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ এতিয়া সৰ্বসাধাৰণে এনেদৰে এতিয়া যিসমূহ ফল মূল ৰসৰ দোকান আছে সেই দোকানসমূহত এতিয়া ভিৰ কৰা এনেদৰে পৰিলক্ষিত হৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।